গুড মর্নিং চিলড্রেন, কেনে আছা তোমালোক? নিশ্চয় সকলো ভালে আছা। তোমালোকৰ হাফ ইয়ারলি একজাম ইতিমধ্যে হৈ গৈছে, সকলোৱে নিশ্চয় ভালেই কৰিছা পৰীক্ষা। ইংলিছত প্ৰায় বিলাক কৰে বাৰু, ভালেই হৈছে বুলি ভাবিছোঁ মই। কিন্তু কম ফিজত ছাত্ৰ ছাত্ৰীয়েহে মানে ইমান ভাল ফল পোৱা নাই, মানে ভাল মাৰ্ক পোৱা নাই। তেওঁলোকে কিয় পোৱা নাই মই সেইটো বুজি পোৱা নাই। তেওঁলোকে কুৱেশ্যন এনচাৰ বুজি পোৱা নাই, কুৱেশ্যন বুজি পোৱা নাই নে কি পঢ়া নাই মই কথাটো বুজি পোৱা নাই। তোমালোকে নিশ্চয় ভালকৈ পঢ়া নাই চাগে ঘৰত, হয় নহয়? কাৰণ মইতো ইয়াত চব কুৱেশ্যন এনচাৰ কৰিয়ে দিয়া হৈছে, গতিকে তোমালোকে পঢ়িব লাগে। পঢ়ি পেলাই পৰীক্ষাটো কেনেকৈ হাতেৰে লিখিব পাৰোঁ সেইটো চিন্তা কৰিব লাগে। কিন্তু তোমালোকে কম সময়ত ছাত্ৰ ছাত্ৰীয়ে সেইখিনি কৰা নাই, গতিকে মই ভাবিছোঁ তোমালোকে ঘৰতে আছা, ভালদৰে পঢ়া শুনা কৰি থাকা। আমিও ইয়াত যিমানখিনি পাৰোঁ তোমালোকক সহায় কৰিছোঁ। গতিকে আগত যিটো পৰীক্ষা আকৌ হ'ব, যদি স্কুল খোলে তেতিয়াহ'লে বেলেগ কথা, যদি নখোলে তোমালোকক যেনেকৈ তোমাৰ ধৰা এনুৱেল এক্সাম হ'ব চাগে, গতিকে তাৰ কাৰণেও তোমালোকে এতিয়াৰ পৰা ঘৰত পঢ়া শুনা কৰা। এতিয়া আমাৰ লেচন নাইনটো ইতিমধ্যে আমাৰ ইয়াত কমপ্লিট হৈ আছে। ইয়াৰ পাছত আমি লেচন টেনটো আৰম্ভ কৰিম আজি। ইয়াত লেচন টেন কৰোঁতে এটা কবিতা আছে, কবিতাটো হ'ল এ প্ৰেয়াৰ ইন স্প্ৰিং। মানে হ'ল কি, এ প্ৰেয়াৰ এটা প্ৰাৰ্থনা ইন স্প্ৰিং, বসন্ত কালৰ এটা প্ৰাৰ্থনা। এতিয়া আমি ইয়াত মই তোমালোকক পঢ়াই যাম, তোমালোকে কিতাপ সকলো মেলি ল'বা, মেলি লৈ ভালদৰে পঢ়িবলৈ যত্ন কৰিবা। এ প্ৰেয়াৰ ইন স্প্ৰিং, বসন্ত কালৰ এটা প্ৰাৰ্থনা। অহ গিভ আছ প্লেজাৰ ইন দ্য ফ্লাৱাৰ্ছ টুডে, এণ্ড গিভ আছ এ নট টু থিংক চ' ফাৰ এৱে, এজ এটা আনচাৰ্টেইন হাৰ্ভেষ্ট গিভ আছ ইয়েৰ অল চিম্পলি ইন দ্য স্প্ৰিং অফ দ্য ইয়েৰ। এতিয়া চাবা তোমালোকে, আমি যেনেকৈ এটা কাহিনী পঢ়োঁ, এটা যেতিয়া আমি লেচন পঢ়োঁ, লেচনটোত কি হয় ধৰা লাইন বাই লাইন প্ৰত্যেকটো লাইনৰে একোটা অৰ্থ ওলাই যায়। কিন্তু কবিতাবিলাকত এনেকুৱা হয় ধৰা প্ৰত্যেকটো লাইনত একোটাকৈ অৰ্থ নোলাব পাৰে, গতিকে এটা টপিক এটা মানে পেৰেগ্ৰাফ ল'ব লাগিব, তাৰ পাছতহে চাগে এটা ভাল অৰ্থ ওলায়। এটা সুন্দৰ অৰ্থ পাবলৈ হ'লে হয়তো এলাইনতকৈ বেছিকৈ পঢ়িলেহে আমাৰ ধুনীয়াটা অৰ্থ ওলাব। গতিকে তোমালোকে ভালদৰে চাই যাবা। অহ গিভ আছ এ প্লেজাৰ ইন দ্য ফ্লাৱাৰ্ছ টুডে, অহ গিভ আছ প্লেজাৰ আমাক আনন্দ দিয়া ইন দ্য ফ্লাৱাৰ্ছ টুডে, আজিৰ এই ফুলবিলাক যে ফুলি আছে, মানে স্প্ৰিঙৰ সময়ত বসন্তকালৰ সময়তে গছ লতাবিলাকত ফুল ফলে জাতিষ্কাৰ হৈ পৰে, হয় নহয়? ফুল ফুলে ফল হয় এনেকুৱাবিলাক হৈ পেলাই গোটেই গছ লতাবিলাক জাতিষ্কাৰ হৈ পৰে। গতিকে আমাৰ এনেকুৱা সময়তে ফুলবিলাকৰ দৰে আমাক আনন্দ দিয়া, এনে গিফ্ট আছে নট টু থিংক চ' ফাৰ এৱে, আৰু আমাক বহুত দূৰলৈ চিন্তা কৰিব পৰা এটা মানে ভাৱ নিদিবা। কিবা বস্তুৰ বিষয়ে আমি চিন্তা কৰিব, দূৰলৈ চিন্তা কৰিব পৰা আমাক শক্তি নিদিবা। এজ এটা আনচাৰ্টেইন হাৰ্ভেষ্ট গিফ্ট আছে হিয়াৰ অল চিম্পলি ইন দ্য স্প্ৰিং অফ দ্য ইয়াৰ। তেতিয়া বছৰটোৰ বসন্তকালৰ কথা কৈছে, বসন্তকালৰ যেতিয়া বছৰটোৰ বসন্তকালত যেতিয়া নিৰিহ কিছুমান নিৰিহ মানে হ'ল সাধাৰণ, চিম্পলি মানে হ'ল সাধাৰণে কিছুমান মানুহে নিৰিহ প্ৰাণীবিলাকে কি কৰে, অনিশ্চিতভাৱে শস্য চপোৱাৰ যেতিয়া বতৰ হয়, বতৰবিলাক মানে ধৰা ভালো হ'ব পাৰে বেয়াও হ'ব পাৰে, বৰষুণো দিব পাৰে ৰ'দো দিব পাৰে, এনেকুৱা এটা মানে অনিশ্চিত বতৰত তেওঁলোকে কি কৰে দিনবোৰ পাৰ কৰে। এতিয়া ধৰা বছৰটোৰ বসন্তকালৰ সকলো নিৰিহ লোকক শস্য চপোৱাৰ বতৰ অনিশ্চিতভাৱে ৰখা হয়, সেইকাৰণে তেওঁলোকে আৰু বেছি কথা ভাবিবলৈ নিদি তেওঁলোকক বেছি কথা ভাবিবলৈ নিদি আজি ফুলি থকা ফুলবোৰৰ দৰে আনন্দ দিবলৈ তেওঁলোকে প্ৰাৰ্থনা কৰিছে। বুজি পালানে?
গোটে মানে জেগা ফুল অর্ধটো হৈছে বছৰটোৰ বসন্তকালৰ সকলো লিলিভ লোককে শস্য চপোৱাৰ বতৰত অনিশ্চিতভাৱে ৰখা হয় আৰু সেইকাৰণে তেওঁলোকক বেছি দূৰলৈ বা বেছি কথা চিন্তা কৰিবলৈ নিদি আজি ফুলি থকা ফুলবিলাকৰ দৰে তেওঁলোকৰ মনতো আনন্দ দিবলৈ তেওঁ ভগৱানক প্ৰাৰ্থনা কৰিছে। কোনে কৰিছে? কবিয়ে কৰিছে, হয় না বা? কবিয়ে প্ৰাৰ্থনা কৰিছে। গিভ আছ প্লিজাৰ ইন দ্য অৰ্কাৰ্ড ভৰাইটি লাইক ইউ নথিং এলছ বাই ডে লাইক ইউ ঘৰ বাই নাইট এণ্ড মেক আছ হেপী ইন দ্য হেপী বিজ দ্য স্বান ডিলেটিং ৰাউণ্ড দ্য পাৰফেক্ট ট্ৰিজ গিভ আছ প্লিজাৰ ইন দ্য অৰ্কাৰ্ড ভৰাইড কি কৈছে ইয়াত? গিভ আছ প্লিজাৰ আমাক আনন্দ দিয়া ইন দ্য অৰ্কাৰ্ড ভৰাইড মানে পৰিষ্কাৰ হৈ থকা ফলৰ বাগিচাবিলাকৰ দৰে আমাক আনন্দ দিবলৈ কৈছে, আনন্দ দিয়া। লাইক এ নথিং এজ বাই ডে দিনৰ পোহৰত একো নথকাৰ দৰে লাইক এ ঘোষ বাই নাইট ৰাতিৰ আন্ধাৰত ভূতবিলাক থকাৰ দৰে ভূতৰ দৰে দিনৰ পোহৰবিলাকত একো নিদিবা এণ্ড মেক আছ হেপী ইন দ্য হেপী ডেজ আৰু আমাক এনেকুৱা সুখী কৰি তোলা আনন্দিত কৰি তোলা যেনেকৈ মৌ মাখিবিলাকে আনন্দ মনেৰে ঘূৰি ফুৰে গুণগুণ গান গান কৰি ঘূৰি ফুৰে তেনেকুৱাকৈ আমাৰ মনবিলাককো শান্তি দিয়া সুখ দিয়া দ্য স্বান ডিলেটিং ৰাউণ্ড দ্য পাৰফেক্ট ট্ৰিজ মৌ মাখিৰ জাকটোৱে কি কৰে এজোপা নিৰ্দিষ্ট গছত তেওঁলোকে যেনেকৈ গছজোপাৰ চাৰিওফালে গুণগুণ গান গান কৰি ঘূৰি ফুৰে বাঁহটো সাজিবৰ সময়ত নিৰ্দিষ্ট গছজোপাৰ নিৰ্দিষ্ট ঠাইখনত যেনেকৈ গুণগুণাই ঘূৰি ফুৰে জাক পাতি ঠিক তেনেকৈ আমাৰ মনবিলাকতো মৌ মাখিৰ দৰে আনন্দ দিয়া এণ্ড এ মেক আছ হেপী ইন দ্য ডাৰ্টিং বাৰ্ড ডেট ছাডেনলি এবভ দ্য বীজ ইজ ইয়াৰ্ড দ্য মেটিয়ৰ ডেট এ ফাৰ্ষ্ট ইন উইথ ইউ লিটিল বিল এণ্ড এ অফ এ ব্লুজন ইন লিড এয়াৰ ষ্টেণ্ড ষ্টিল এণ্ড মেক আছ হেপী ইন দ্য ডাৰ্টিং বাৰ্ড আৰু আমাক এনেকুৱাকৈ আনন্দিত কৰি তোলা আমাক এনেদৰে সুখী কৰি তোলা যিবিলাকে নেকি ডাৰ্টিং বাৰ্ডবিলাকৰ দৰে তীব্ৰ গতিত উৰি ফুৰা চৰাইবিলাকৰ দৰে আমাক আনন্দিত কৰি তোলা আমাক সুখী কৰি তোলা চৰাইবিলাকৰ যেতিয়া উৰি ফুৰে তেওঁলোকৰ মনত কোনো ধৰণৰ দুখ নাথাকে তেওঁলোকে মুক্ত মনেৰে মনেৰে উৰি ফুৰিব পাৰে গতিকে আমাকো সেই চৰাইবিলাকৰ দৰে তীব্ৰ গতিত উৰি ফুৰা চৰাইবিলাকৰ দৰে আমাকো এটা সুখী মন দিয়া ডেট ছাডেনলি এবভ দ্য বীজ ইজ ইয়াৰ্ড হঠাৎ কি হৈছে হঠাতে মৌ মাখিবিলাকৰ গুণগুণ শব্দ শুনিবলৈ পোৱাৰ দৰে দ্য মেটিয়ৰ ডেট এ ফাৰ্ষ্ট ইন উইথ মেডিল বিল এণ্ড এ অফ এ ব্লজন ইন মিড এয়াৰ ষ্টেণ্ড ষ্টিল আৰু পপীয়া তৰাবিলাক পপীয়া তৰা তোমালোকে চিনি পোৱা নাই আকাশত দেখিবা কিছুমান তৰা যেতিয়া তৰাবিলাক বহুত খোজকাঢ়ি মানে আকাশখন ভৰ্তি হৈ থাকে তোমালোকে ৰাতি আকাশখন মন কৰিবা কিছুমান তৰা মানে কেতিয়াবা কাচিত এটা দুটা তৰা তললৈ পৰি পৰা নিচিনা লাগে সেই তৰাবিলাকেই হ'ল পপীয়া তৰা পপীয়া তৰাবিলাকৰ দৰে কি বুলি কৈছে কবিয়ে যে শূন্যতে পপীয়া তৰাবিলাক আহি পেলাইতো মাটিত পৰা আমি গম নাপাওঁ গতিকে শূন্যতে আহি যেনেকৈ নাইকিয়া হয়হি ঠিক তেনেকৈ ফুলবিলাকো শূন্যতে ফুলি ফুলি এটা ফুলৰ দৰে ফুলি থকাৰ কথা কৈছে মানে ধৰা তীব্ৰ গতিত ফুলি থকা চৰাইৰ দৰে আমাক সুখী কৰি তুলিবলৈ কৈছে আৰু হঠাৎ মৌমক্ষীবোৰৰ জুমজুমনি শুনিবলৈ পোৱা গৈছিল পপীয়া তৰাবিলাকক বিশ্বাস কৰা হয় শূন্যতে ওলমি থকা এপাহ ফুলৰ দৰে শূন্যত ওলমি থকা ওপঙি থকা এপাহ ফুলৰ দৰে পপীয়া তৰাবিলাককো শূন্যতে ওপঙি থকা বুলি মানে তুলনা কৰিছে কবিয়ে তাৰপিছত দিছে ফৰ দিছ ইজ লাভ এণ্ড নথিং এজ ইজ লাভ দ্য হুইজ ইট ইজ ৰিজাৰ্ভড ফৰ গড এবভ টু চেঞ্চিফাই টু হোৱাট হাৰ এণ্ড হি উইল বাট হুইজ ইট অনলি নিডছ ডেট উই ফুলফিল ফৰ ডেট ইজ লাভ সেইটোৱে ভাল পোৱা সেইটোৱে মৰম এণ্ড নথিং এজ ইজ লাভ আৰু ভাল পোৱাৰ বাদে একোৱেই নাছিল দ্য হুইজ ইট ইজ ৰিজাৰ্ভ ফৰ গড এবভ আৰু যাৰ কাৰণে নেকি
ভগৱানৰ ওপৰত বিশ্বাস ৰখা ভগৱানৰ প্ৰতি ৰাখি থোৱা হয়, সেই ভালপোৱাবিলাক সেই শ্ৰদ্ধাবিলাক ভগৱানৰ প্ৰতি সংৰক্ষণ কৰি ৰাখি থোৱা হয়। টু চেঞ্চিফাই টু ৱাজ এ ফাৰ এজ হি উইল বাট হুইজ ইট অনলি নিডছ ডেট উই ফুলফিল। তাৰপিছত ভগৱানে আমাৰ জীৱনটো বিচৰাৰ দৰে পৰিপূৰ্ণ কৰিবলৈ আৰু আশীৰ্বাদ কৰিব বুলি আমি বিশ্বাস কৰোঁ। মানে কবিয়ে বিশ্বাস কৰে যে এই ভালপোৱা আৰু ভালপোৱাৰ অবিহনে যিটো আমি ভগৱানৰ বাবে ৰাখি থওঁ, ভগৱানক আমি শ্ৰদ্ধা কৰোঁ বা পূজা কৰোঁ, সেই ভগৱানে আমাৰ জীৱনটো বিচৰা ধৰণে পৰিপূৰ্ণ কৰি আমাক আশীৰ্বাদ কৰে। গতিকে তোমালোকে নিশ্চয় কবিতাটো বুজি পাইছাই। এইটো এটা ৰবাৰ্ট ফ্ৰষ্টে লিখা কবিতা হয়। এই কবিতাটো কবিজনাই কল্পনা কৰি পেলাই মানে বসন্তকালৰ এটা প্ৰাৰ্থনা মানে প্ৰাৰ্থনা আকাৰত কল্পনা কৰি পেলাই কবিতাটো লিখিছে। গতিকে তোমালোকে সকলোৱে মই ভাবিছোঁ বুজি পাইছা, ভালদৰে তোমালোকে চাবা। ইয়াৰ পাছত আমি এপ্ৰিচিয়েশ্যনলৈ গৈ আছোঁ। ক্ৱেশ্যনলৈ কুৱেটেড দ্য লাইন্স ফ্ৰম দ্য পয়েম ৱেৰ দ্য পয়েট ছে ডেট উই শ্বুড নট বি থিংকিং এবাউট দ্য আনচাৰ্টেন ফিউচাৰ বাট ৰাডাৰ এনজয় দ্য প্ৰেজেণ্ট। লাইনটো উঠাই দিবলৈ কৈছে ফ্ৰম দ্য পয়েম, কবিতাটোৰ পৰা লাইনটো বাচিবলৈ কৈছে, কবিতাৰ পংক্তিবোৰ বাচিবলৈ কৈছে। ৱেৰ দ্য পয়েট ছে, য'ত নেকি কবিয়ে কৈছে যে ডেট যে উই শ্বুড নট বি থিংকিং এবাউট দ্য আনচাৰ্টেন ফিউচাৰ, আমি কেতিয়াও ভৱিষ্যতৰ মানে অনিশ্চিত ভৱিষ্যতৰ কথা আমি কেতিয়াও চিন্তা কৰিব নিবিচাৰোঁ, মানে বিচৰাটো উচিত নহয়। বাট এনজয় দ্য প্ৰেজেণ্ট, কিন্তু বৰ্তমানটো লৈ পেলাই আমি এনজয় কৰিব লাগে, উপভোগ কৰিব লাগে। সেই কবিতাৰ কোনটো পংক্তিত এই কথাখিনি আমি পাব পাৰোঁ? বুজি পাইছেনে তোমালোকে? কবিতাটোৰ লাইনটো পংক্তিটো তোমালোকক ইয়াত লিখিবলৈ কৈছে, যিটোৰ অৰ্থ নেকি কবিয়ে কৈছে যে উই শ্বুড নট বি থিংকিং এবাউট দ্য আনচাৰ্টেন ফিউচাৰ, আমাৰ অনিশ্চিত ভৱিষ্যতৰ কথাবোৰ আমি কেতিয়াও ভবাটো উচিত নহয়। বাট ৰাডাৰ এনজয় দ্য প্ৰেজেণ্ট, কিন্তু তাৰ বাদেও আমি বৰ্তমানৰ কথাখিনিহে উপভোগ কৰাটো উচিত। এতিয়া আমি কোনটো লাইনত এই কথাখিনি পাম তোমালোকে কবিতাটোত চাবা। ইয়াতে আমি প্ৰথম যিটো পেৰেগ্ৰাফ দিয়া আছে সেই পেৰেগ্ৰাফটোতে আমি পাই যাম। ইয়াত দিয়া আছে যে অ' গিভ আছ এ প্লিজাৰ ইন দ্য ফ্লাৱাৰ্ছ টুডে এণ্ড এ গিভ আছ এ নট টু থিংক চ' ফাৰ এৱে এজ দ্য আনচাৰ্টেন হাৰ্ভেষ্ট কিপ আছ হিয়েৰ অল চিম্পলি ইন দ্য স্প্ৰিং অফ দ্য ইয়েৰ। এই পেৰেগ্ৰাফটোতে আমি প্ৰথমৰ অনিশ্চিত ভৱিষ্যতৰ কথা নাভাবি বৰ্তমানৰ কথা উপভোগ কৰাৰ কথা আমি এই প্ৰথম পেৰেগ্ৰাফটোতে পাইছোঁ। গতিকে তোমালোকে প্ৰথমৰ যিটো কুৱেশ্যন আছে সেই কুৱেশ্যনটোত প্ৰথম পেৰেগ্ৰাফটো তোমালোকে লিখিবা। মই তোমালোকক লিখি নিদিওঁ সম্পূৰ্ণকৈ, অকণমান তোমালোকক আৰম্ভ কৰি দিছোঁ আৰু বাকীখিনি তোমালোকে কি কৰিবা, কিতাপখনলৈ চাই পেলাই কুৱেশ্যনটো লিখিবা, এনচাৰটো লিখিবা। লেচন টেন ইয়াতে ওৱান দিছে, মই এনচাৰটোহে লিখিম অকণমান। অ' মই কি হৈছোঁ তোমালোকে বুজি পাইছা চাগে, এইখিনিৰ পৰা আৰম্ভ কৰিবা, কৰি মাজৰ এইখিনি মই গোটেইখিনি নিলিখিলোঁ, এইখিনি তোমালোকে কিতাপলৈ চাই লিখিবা আৰু লাষ্টৰ লাইনটো মই লিখি দিলোঁ। এই লাইনটো তোমালোকে ওৱান কুৱেশ্যনটোত এনচাৰ হিচাপে লিখিলে হ'ব। তাৰপিছতে টু কুৱেশ্যনটোত চাবা,
Write examples used by the poet to describe the natural beauty around us. Write examples. Example you like what is used by the poet. Kobi ye byabohar kora kichu mana example byabohar kora kese describe the natural beauty around us. Amar sariu phale thoka prakritik sundorjor bikoye kobi ye jitu kobita use korise hekini iyar amak ulekh koribole koise. तार पिछत तुम लोग पारा निकी चाबासन ये ठीक आज हाउ शुड वी थैंक गॉड फॉर एवरीथिंग दैट ही डज फॉर अस हाउ शुड वी थैंक गॉड आम के भगवान धन्यवाद जान लगे फॉर एवरीथिंग दैट सकोबर कारण हि डज फॉर अस भगवान आम कारण काम कारण आम भगवानक धन्यवाद जान लगे What does the photo? What does the word bill stand for the following line? The meteor that falls in a will needle bill. Etia saba, ek question kita, mau tuh malah kau kaji kori needle. One two kori dulu, baki tuh malah kau kumpulan ke liki ba. Baki two three four tuh malah kau jodi sasta kori saba para niki. Jodi para, tiada le kori saba muare lo kuno kahana. Mau tuh malah kau next class or ekini kori dim. गति के तुम लोग कविता भल्ड सबा भिडि पारिशा ना एबार जो बुझी पा ना आको एबार तुम लोग रिपीट कर सबा तक तुम लोग सकुए पारा मैं भाई ठीक है हम दिया।